বিজেপি নেত্রীর হাতত পিস্তল, বিজেপি নেত্রীর হাতত AK-47, মারণাস্ত্র লৈ ফটো রিল বিজেপি নেত্রীর। সুন্দরী এগৰাকী বিহারৰ বিজেপি নেত্রী, নাম শ্বেতা ঝা। এওঁৰ পৰিচয় একাধিক। এওঁ এগৰাকী সফল মডেল। পূৰ্বে এওঁ পাটনাৰ মেয়ৰ পদবীৰ বাবে প্ৰতিদ্বন্দ্বিতা কৰিছিল। 2021ত তেওঁ মিছেছ ইণ্ডিয়াৰ খিতাপো অৰ্জন কৰিছিল। সেইগৰাকী শ্বেতাৰ এতিয়া নৰূপ। এনেকৈ হাতত উদ্যত মাৰণাস্ত্ৰ লৈ ইখনৰ পাছত সিখন ফটো, ইটোৰ পাছত সিটো ৰীল শ্বেতাৰ নামিছে চৰকাৰী জীপৰ পৰা। এই কাম কৰি বিপদত পৰিল বিজেপি নেত্ৰীগৰাকী। ৰুজু হ'ল গোচৰ। আৰক্ষীয়ে সোধা পোছাৰ বাবে মাতিলে শ্বেতাক। লগত লৈ আনিবলৈ দিয়া হ'ল মাৰণাস্ত্ৰসমূহৰ অনুজ্ঞাপত্ৰও। প্ৰাথমিক তদন্তত প্ৰকাশ পোৱা মতে এটা চৰকাৰী অতিথিশালাতে এই ভিডিঅ' প্ৰস্তুত কৰিছিল শ্বেতাই। এই তদন্ত চলি থকাৰ মাজতে এণ্ট্ৰি মাৰিছে শ্বেতা ঝাৰ স্বামীয়ে। সমগ্ৰ ঘটনাত নতুন টুইষ্ট। গেংষ্টাৰ হোৱাৰ মন বিজেপি নেত্ৰী শ্বেতা। নিৰ্বাচনত পৰাজয় বৰণ কৰাৰ পাছতে শ্বেতাৰ মনলৈ আহিছিল গেংষ্টাৰ হ'ব তেওঁ। নাম শুনি যাতে সকলো কঁপে, সপোন দেখিছে শ্বেতাই। স্বামীক পিষ্টল বিচাৰি হেঁচা দিছিল শ্বেতাই। পিষ্টল লৈ নিদিয়াৰ বাবে ঘৰৰ পৰাও গুচি গৈছিল। বিগত 15 দিনে স্বামীৰ পৰিৱৰ্তে এজন বন্ধুৰ সৈতেহে আছে শ্বেতা। এই মাৰণাস্ত্ৰও শ্বেতাৰ বন্ধু অভিষেক যাদৱৰেই। মাৰণাস্ত্ৰৰ অনুজ্ঞাপত্ৰও সেই বন্ধুজনৰ নামতে আছে। এতিয়া সমগ্ৰ বিষয়টোক লৈ অব্যাহত আছে তদন্ত। বিজেপি নেত্ৰীৰ এই কাণ্ডক লৈ এতিয়া তীব্ৰ চাঞ্চল্য। News Desk, Time 8.